ডক্টৰ জয়ন্তী চুতীয়া। এফালে বিজ্ঞান আৰু আনফালে সাহিত্য, এই দুই সাৰস্বত সাধনাৰে ডক্টৰ জয়ন্তী চুতীয়া যেন প্ৰজ্ঞাৰ এক সাক্ষাৎ প্ৰতিভু। পদাৰ্থ বিজ্ঞানৰ অতুলনীয় সাফল্যৰে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বিশেষ খ্যাতি আৰ্জি আপুনি চিৰচেনেহী অসমী মাতৃৰ নাম বিশ্বৰ বুকুত উজ্বলাইছে। পদাৰ্থ বিজ্ঞানৰ এগৰাকী সফল শিক্ষয়িত্ৰী হিচাপে 20শ শতিকাৰ সপ্তম দশকত আপুনি আপোনাৰ শিক্ষণ যাত্ৰাৰ সূচনা কৰিছিল। পদাৰ্থ বিজ্ঞানৰ গৱেষণা আপোনাৰ বিদ্যায়তনিক সাধনাৰ এটি উল্লেখযোগ্য কীৰ্তিস্তম্ভ। প্লাজমা বিজ্ঞান আৰু প্ৰযুক্তিৰ দিশত আপুনি যি অতুলনীয় অৱদান আগবঢ়াইছে, সেয়া বিজ্ঞান ইতিহাসৰ এটি স্বৰ্ণীল অধ্যায়ৰূপে পৰিগণিত হৈ ৰ'ব। IASST-ৰ সন্মানীয় সঞ্চালক হিচাপে আপুনি যি অৱদান আগবঢ়াইছে তাৰ বাবে অসমবাসী গৌৰৱান্বিত হৈ ৰ'ব। 150খনতকৈও অধিক গৱেষণা পত্ৰ প্ৰকাশ কৰি বিজ্ঞানৰ পৃথিৱীত ডক্টৰ জয়ন্তী চুতীয়াই মচিব নোৱাৰা সাজ বহুৱাইছে। কাঁহৰ সামগ্ৰীৰ উপৰিপৃষ্ঠৰ সুৰক্ষাৰ বাবে ডক্টৰ জয়ন্তী চুতীয়াই আৱিষ্কাৰ কৰা প্লাজমা প্ৰযুক্তি আৰু মুগা ফাইব্ৰইন সম্পৰ্কীয় প্ৰযুক্তিয়ে পেটেণ্ট লাভ কৰাটো আমাৰ বাবে অন্য এক গৌৰৱৰ বিষয়। ঐকান্তিক প্ৰচেষ্টা আৰু নিৰলস সাধনাৰে বিভিন্ন গৱেষণা সফলভাৱে সম্পন্ন কৰি সমাজলৈ মহত্বপূৰ্ণ অৱদান আগবঢ়োৱাৰ লগতে জীৱনে জিৰাব পৰাকৈ গৱেষণামূলক সৃষ্টিৰ জৰিয়তেও আপুনি সাহিত্যৰ ভঁৰাল চহকী কৰিছে। ভ্ৰমণ কাহিনী, উপন্যাস আৰু চুটিগল্পৰ জৰিয়তে ডক্টৰ জয়ন্তী চুতীয়াই অনেক অনুৰাগীৰ সৃষ্টি কৰিছে, সমৃদ্ধ কৰিছে আমাক। এয়া ডক্টৰ জয়ন্তী চুতীয়াৰ কলমৰ কাৰুকৌশল। আপোনাৰ এই নিষ্ঠা, কৰ্মোদ্যম আৰু দক্ষতা উত্তৰসূৰীৰ বাবে অনুপ্ৰেৰণাৰ আকৰ হৈ ৰ'ব। অসম চৰকাৰে আজি অতি সাধনী বঁটাৰে মোক সন্মানিত কৰাৰ বাবে মই অসম চৰকাৰক মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ।